नमस्कार प्राथमिक तत्व यूट्यूब चेनेल सकुके स्वागत जानसो आज सन्डे 21 अगस्त ग्रेड फोर जी एग्जाम हो गई तर कासार डिस्ट्रिक्टर कासार कलेज एन अघटन कि वायलेशन अफ एग्जाम प्रोटोकल्स प्रिंसिपल अफ कासार कलेज एरेस्टेड तो आज जिका तथ्य आज जिका अपडेट आज सीटा आरम्भ कर आगते अपने प्रथम बारे जो आज चेनेल चेनेल सबसक्राइब कर रखे और बेल आइकन टिपि अल नोटिफिकेशन कर रखे तो कि हल से कासार कलेज शिलचर जे परीक्षा एग्जाम तक कि हल वायलेशन हल और कि वायलेशन हल आक एबार चाह वायलेशन अफ एग्जाम प्रोटोकल्स प्रिंसिपल अफ कासार कलेज एरेस्टेड ऑन सन्डे द प्रिंसिपल अफ कासार कलेज सिद्धार्थ शंकर नाथ हेज बीन एरेस्टेड फॉर एलिगली वायलेटिंग द प्रोटोकल्स अफ द एग्जाम डिसी कासार हिमसेल्फ फाइल्ड एन एफआईआर अगेंस्ट हिम आफ्टर नोटिसिंग ग्रॉस नेग्लिजेंस इन द कंडक्शन अफ द एग्जाम तो एखन न्यूज गोटे अहोमत इते वायरल हो पड़िसे जे ग्रेड फोर परीक्षा एनेकुआ धरणर नेग्लिजेंस হৈছে আৰু এখন আজি এখন খুবই ডাঙৰ কথা কাৰণ হিমন্ত বিশ্ব শৰ্মা ছাৰে খুব কৈছিল যে ভালকৈ কৈছিল যাতে কোনো ধৰণৰ নেগ্লিজেন্স নহয় আৰু খুব ক্লিয়ারলি আৰু ক্লিনলি ভাবে যাতে এক্সাম নিটলি ভাবে যাতে এক্সাম হয় কিন্তু এখন এখন ডাঙৰ খবৰ হৈ পৰিছে আজিৰ কাৰণে আহক বলক আমি গুচি যাও দ্বিতীয়খন আপডেটত আজি দ্বিতীয়খন আপডেট হ'ল স্যালারি ৰিলেটেড আৰু সেইখন কোনসকলৰ কাৰণে আহক এবাৰ জানি লওঁ এইখন হ'ল ৰিগাৰ্ডিং ৰিলিজ অফ প্ৰভিশ্যনেল চেলাৰি টু দ্য নিউলি এপইণ্টেড টিচাৰ্ছ যিসকল নতুনকৈ এপইণ্টেড টিচাৰ হৈছে তেওঁলোকৰ চেলাৰিৰ কাৰণে এইখন নটিচ আৰু ইয়াতে কোৱা হৈছে যে আই দেয়াৰফৰ ৰিকুৱেষ্ট ইউ টু টেক নেচেচাৰী ষ্টেপছ ফৰ ৰিলিজ অফ প্ৰভিশ্যনেল চেলাৰি টু দোজ নিউলি টিচাৰ্ছ উইদিন 26 অগষ্ট 26 অগষ্টৰ ভিতৰতে চেলাৰি কথা কোৱা হৈছে এইখন এখন ভাল খবৰ যিসকলে নতুনকৈ এপইণ্ট হৈছে আৰু মেটাৰ মে বি ট্ৰিটেড এজ আৰ্জেণ্ট আৰু এইখন আহিছে ইউএছপিএছপিৰ ডিৰেক্টৰ এলিমেণ্টেৰী ডিভিশ্যন আছাম কাইলিপাৰা গুৱাহাটী 19 তো আজিৰ কাৰণে প্ৰাথমিক তত্ত্ব অসমত ইমানখিনি আছিলে ভিডিঅ'টো চোৱাৰ কাৰণে ধন্যবাদ ভিডিঅ'টো যদি তথ্যসমূহ যদি আপোনালোকৰ লাগিছে ভাল বুলি লাগিছে তেতিয়াহ'লে আমাৰ চেনেলখন নিশ্চয় ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু লগতে থকা বেল আইকনখন টিপি অল নটিফিকেশ্যন কৰি ৰাখিব তো আজি ইমানতে সামৰিছোঁ লগ পাম নেক্সট ভিডিঅ'ত ধন্যবাদ